লকডাউনে বহু মানুহৰ জীৱন জীৱিকা সলনি কৰিলে আৰু সেই জীৱন জীৱিকাৰ সেই সময়ত জীৱন জীৱিকাৰ যি সন্ধান বিচাৰি এছাম লোকে ঘৰলৈ উভতিছিল বা ঘৰত আহি তেওঁলোকে কি কৰিব তেওঁলোকে কোনো ঠিকনা নোহোৱা হৈছিল সেই সময়তে কিন্তু এগৰাকী উদ্যমী মহিলা নমিতা ডেকা বৰাই এটা পন্থা তেওঁ বাচি ল'লে আৰু তেওঁ ঘৰতেই পিঠা বনাই এখন দোকান আৰম্ভ কৰিলে আৰু সেই দৃশ্য মোৰ কেমেৰা সহযোগে দেখুৱাব তেওঁ এতিয়া প্ৰতিদিনেই প্ৰায় পাঁচশৰ পৰা ছশ পিঠা তেওঁ তৈয়াৰ কৰে কৰি অসমৰ লগতে অসমৰ বিভিন্ন ঠাইলৈ এই পিঠাসমূহ প্ৰেৰণ কৰে দৰং ওদালগুৰিৰ যি উৎসৱ পাৰ্বণ বিয়া সবাহ সকলোতে আচলতে নুমিতাৰ পিঠাই এক বিকাশ সমাদান লাভ কৰে আৰু নুমিতাই তিলপিঠাৰ লগতেই তেওঁ যি মালপোৱাৰ পৰা আৰম্ভ কৰি নাৰিকল লাড়ু সকলো তেওঁ বিক্ৰী কৰে আৰু এইদৰেই লকডাউনৰ পৰা তেওঁৰ এটা অন্য জীৱন আৰম্ভ কৰিলে আৰু এই পিঠাৰ ব্যৱসায়ৰে মোৰ লগত এই মুহূৰ্তত নমিতা আছে পোনে পোনে মই তেওঁৰ পৰা জানিব বিচাৰিম কেনেকুৱা আপুনি কিমান পিঠা বিক্ৰী কৰে প্ৰতিদিনে আৰু ক'লৈ বিক্ৰী কৰে পিঠাটো মই কি বুলি কয় এই হেৰি হয় এই যেতিয়া মানুহ কাষ্টমাৰবিলাক আহে কেতিয়াবা অৰ্ডাৰ দিয়ে অৰ্ডাৰ দিলে কেতিয়াবা মানুহ এশ দুশ তিনিশ পাঁচশ কেতিয়াবা হাজাৰো লয় সেনেকৈ হেৰি কৰোঁ আৰু আপুনি এই পিঠাসমূহ ক'ত কোন কোন ঠাইত লৈ এই মঙ্গলদৈ গুৱাহাটী দেলহি ৰাজস্থান তাৰপিছত আৰু ইফালে বিহাৰ বঙাইগাঁও ম টঙলা আদি চবলৈকে যায় আৰু অৰ্ডাৰ দিলে এখন পিঠাত আপুনি কিমানকৈ বিক্ৰী কৰে এখন পিঠা ছয় টকাকৈ লওঁ আগতে মই পাঁচ টকাকৈ লৈছিলোঁ যিহেতু এতিয়া বস্তুবিলাকৰ দাম বাঢ়িল সেইকাৰণে এতিয়া ছয় টকাকৈ লোৱা হৈছে আপোনাৰ প্ৰতিদিনে কিমান পিঠা বিক্ৰী কৰে অঁ হেৰি মোৰ হেৰি কৰ কি পিঠা মানে মোটামুটি তিনিশ চাৰিশ পাঁচশ সেনেকৈ দিনটোত মানে তিনিশ চাৰিশ যায়েই প্ৰতিদিনে আপোনাৰ নোহোৱাকৈ নাথাকে থাকেই তাৰমানে অসমৰ বাহিৰত অসমৰ বাহিৰত মানে যেতিয়া মানে আমাৰ ইয়াতে ডিফেন্সৰ মানুহবিলাক আহে তেতিয়া বাহিৰত থাকে নহয় তেতিয়া অৰ্ডাৰ দিয়ে সিহঁতে লৈ যায় আৰু বাহিৰত লৈ যায় কিমান কিমান পিঠা লৈ যায় বাহিৰলৈ এশ দুশ কিছুমানে পাছ লৈ যায় সেনেকৈ লৈ যায় আৰু যিহেতু আপোনাক বহুখিনি নাৰিকল বা চাউলৰ বনি চাউলৰ বৰা চাউলৰ প্ৰয়োজন হয় এই সামগ্ৰীসমূহ ক'ৰ পৰা ক্ৰয় কৰে এইবিলাক মই গাঁৱৰ পৰা ধান কিনি আনো ধান দুজনী মানুহ ৰাখোঁ তাৰ পৰা মই মানুহজনীক মানে সিহঁতে মোক সহায় কৰি দিয়ে অলপ বা নাৰিকল ৰকা বা পিঠাগুড়ি খুন্দাত সহায় কৰি দিয়ে মোৰ লগত আৰু এগৰাকী পিঠা তেওঁ কিনিবলৈ আহিছে বাইদেউ আপুনি ক'ৰ পৰা আহিছে হয় নমস্কাৰ মই বাগিচা চুৰ পৰা আহিছোঁ মই ৰমেশৰীয়া মোৰ নাম মোৰ বান্ধৱী হয় আমি ল'ৰা ছোৱালীৰ লগত ব্যস্ত থাকোঁ স্কুলত অনা নিয়া কৰোঁ সেইকাৰণে আমি ঘৰত আৰু বেলেগৰ ঘৰ আজিকালি সকলোৰে ঘৰ ঢেকিনা থকাৰ কাৰণে ইঘৰে সিঘৰ বিচাৰি যাব আমাৰ অসুবিধা হয় সেইকাৰণে খুব কম মূল্যতে আমি পাঁচ টকা দামতে সুন্দৰ পিঠা খাব পাৰোঁ আমাৰ গাঁৱলীয়া পিঠা সেইকাৰণে ইয়াৰ পৰা মাজে সময়ে নিয়ে থাকোঁ ল'ৰা ছোৱালী কিনা বস্তু খোৱাত অকণমান দিগদাৰ হয় বেয়া কিনা বস্তু খোৱাৰ কাৰণে সেই ঘৰুৱা পিঠা লাড়ু আমি ইয়াৰ পৰা নিথাকোঁ আৰু আমিও বনাব জানো কিন্তু আমাৰ অসুবিধাৰ কাৰণে আমি ঘৰত নবনাওঁ পিঠা ধুনীয়া সুন্দৰ হয় ইয়াৰ পিঠা পিঠা বুলিয়ে নহয় মালপোৱা লাড়ু বিভিন্ন ধৰণৰ বস্তু মানে ইয়াত বনোৱা হয় অসমীয়া বস্তু হয় হয় মোৰ কেমেৰা সৌজুক দেখুৱাবলৈ অনুৰোধ জনাইছোঁ আচলতে এইদৰে এইবিলাক কাৰোবাক অৰ্ডাৰ দিবলৈ বিয়ে উৎসৱৰ কাৰণে বা কিবা অনুষ্ঠানত তেওঁলোকে আচলতে দিবলৈ এই পিঠাসমূহ এইদৰে থৈ দিছে সজাই থৈ দিছে যিহেতু প্ৰতিদিনেই তিনিশৰ পৰা চাৰিশ পিঠা তেওঁ বিক্ৰী কৰে আৰু এইদৰে আচলতে অসমৰ বাহিৰত যিবিলাক বাহিৰৰ পৰা চাকৰি কৰি ঘৰলৈ আহে ঘৰৰ পৰা যেতিয়া বিহু উৎসৱত আহি ঘৰৰ পৰা তেওঁ উভতি যায় সেই লোকসকলে আচলতে এই পিঠাসমূহ ক্ৰয় কৰি লৈ যায় ইয়াৰ পৰা যিহেতু নুমিতাই যি তেওঁৰ হাতৰ যি পিঠা যি পিঠা বা পনা যে লাড়ুৰ পৰা আৰম্ভ কৰি যি তৈয়াৰ কৰে এই এক্সোৱেল বিশেষ সমাধাৰ আছে মোৰ লগত আৰু এগৰাকী ব্যক্তি আছে কি ক'ব লকডাউনে মানুহৰ জীৱন বহু সলনি কৰিলে নুমিতাৰো এটা অন্য জীৱন আৰম্ভণি কৰিলে আচলতে লকডাউন বুলিয়েই ক'ব লাগিব এওঁলোকে গুৱাহাটীত আছিলে এওঁৰ গিৰিয়েক তাতে কিবা বিশেষ কামত ব্যস্ত আছিলে কিন্তু আচলতে নুমিতা এগৰাকী বৰ বুদ্ধিয়ক ছোৱালী তেওঁ কি ভাবিলে নাজানো কাৰ পৰামৰ্শ লয় নাজানো তেওঁ গিৰিয়েকক তাৰ পৰা লৈ আহিলে লকডাউনৰ সময়ত এই যে আহিল আহি গিৰিয়েক যাব খুজিছিলে যাব নিদিলে যদি ক'লে যে মই চলাম এইবাৰ সংসাৰ আগতকৈ মই ভালকৈ চলাম এইবুলি নমিতাই ক'লে আমিও ওচৰ চুবুৰীয়া হিচাপে আমাক সুধিলে আমি ভাল পৰামৰ্শ দিলোঁ যে নাই যিটো সিদ্ধান্ত লৈছা ভাল সিদ্ধান্ত লৈছা আৰু এই লৈ তেওঁ পিঠা লাড়ু প্ৰথমতে পিঠা আৰু লাৰুৰ ব্যৱসায়টো আৰম্ভ কৰিলে আৰু এতিয়া এনেকুৱা প্ৰচাৰ হৈ গ'ল যে আমাৰ কলাগাওঁ অঞ্চলত যিবিলাক অনুষ্ঠান প্ৰতিষ্ঠান আছে সাহিত্য সভা দুৰ্গত কল্যাণ ন্যাস বা ছাত্ৰ সন্থা যুৱ ছাত্ৰ পৰিষদ যিবিলাক অনুষ্ঠান আছে সেই অনুষ্ঠানবিলাকত যিবিলাক অনুষ্ঠান হয় সেই সংগঠনবিলাকে যিবিলাক অনুষ্ঠান প্ৰতিষ্ঠা অনুষ্ঠান পাতে সেই অনুষ্ঠানবিলাকত গোটেই পিঠা পনাটো ইয়াৰ পৰা যায় আৰু যিহেতু মানুহে আজিকালি গ'লা নাখায় ডায়েবেটিছ বেমাৰী কিবাকিবি গতিকে গ'লা নাখায় বা হোটেলৰ বস্তু পিঠা বুলি ক'লে অসমীয়াৰ এটা স্বভিমান স্বভিমান গতিকে সেই স্বভিমানটো ৰক্ষা কৰিবলৈ চেষ্টা কৰে অসমীয়া মানুহ আমাৰ মানুহখিনি এটা নাই এই লাড়ু বা পিঠাটো হ'লে মানে সবাহবিলাকত শুৱনিও হয় সেইকাৰণে এইটো গ্ৰহণ কৰে ইয়াত যিমান আমাক যদি কেতিয়াবা এহেজাৰ লাড়ু পিঠা লাগে এহেজাৰ লাড়ু পিঠা নমিতাক এদিন আগত ক'ব লাগে সেইখিনি ঠিক কৰি দিয়ে পূজাৰ কাৰণে ব্যস্ত হ'ব কিন্তু এটা কথা হৈছে আমাৰ এই অঞ্চলত যিবিলাক মহিলা আছে সেই মহিলাবিলাকে আগতে ঘৰত অলপ পিঠা পনা বনাইছিল এতিয়া বাদ দিছে কিন্তু এতিয়া খালি নিয়মিতাৰ পৰা পিঠা পনা লৈ গৈ লৈ যায় আৰু কোনোবা যদি তেওঁলোকৰ ঘৰত আলহী আহে ক'ৰ পৰা আনিছে বোলা নমিতাৰ পৰা এই যে খালে এডভাৰটাইজটো হ'ল হোৱাৰ পাছত আকৌ সেই মানুহ ঘৰেও আকৌ নুমিতাৰ পৰা পিঠা লৈ যায় গতিকে তেনেকৈ এডভাৰটাইজটো বহুত হৈছে ইয়াৰ এই অঞ্চলত সম্পূৰ্ণ হৈছে তাত বাহিৰে গুৱাহাটীত আমাৰ যিবিলাক আলহী দুলহী আছে গুৱাহাটীত সেইবিলাক আলহী দুলহীও ইয়াৰ পৰা পিঠা আমাক কয় কৈ লৈ যায় আমাৰ জৰিয়তে লৈ যায় এনেকৈ মুঠৰ ওপৰত গুৱাহাটীটো বাদ দিয়ক প্ৰায় অসম প্ৰায় অসমত যিখিনি মানুহে জানে প্ৰায় অসমত প্ৰচাৰ হৈছে পিঠা পিঠা নিবই লাগিব নিয়ে তাৰমানে নিয়ে গতিকে তাত বাহিৰে এখন অতি নিম্ন মধ্যবিত্ত ঘৰ আছিলে গতিকে এতিয়া সম্পূৰ্ণ স্বাৱলম্বী এটা পাকা ঘৰ বনাইছে ফ্ৰিজ লৈছে পিঠা বিক্ৰী কৰি এটা পাকা ঘৰ বনাইছে পিঠা বিক্ৰী কৰি ফ্ৰিজ লৈছে আমাৰ এনেকুৱা এখন নিম্ন মধ্যবিত্ত পৰিয়ালে ফ্ৰিজ লোৱাটো ডাঙৰ কথা গতিকে ফ্ৰিজ এটা লৈছে তাত বাহিৰেও অন্যান্য ব্যৱসায়ো আছে আৰু এনেকুৱা এটা ভাল কথা এই যে নাৰিকল বিক্ৰী কৰিছে তাৰ বাকলিটোও কেতিয়াবা কিছুমান মানুহে কিনি লৈ যাব পাৰে বা কৰা যিবিলাক আছে কৰাবিলাকো ঠাণ্ডা দিন আহি আছে কৰাবিলাক এটা অৱস্থাত মোটামুটি বিছ ত্ৰিছ টকাত কৰা বিক্ৰী হয় সেইটো এটা এক্সট্ৰা ইনকাম গতিকে এওঁলোকে যি কৰিছে ভালেই কৰিছে আৰু হয় এটা কথা ক'ব লাগিব যে লকডাউনে আচলতে এওঁলোকৰ পৰিয়ালটো গুৱাহাটীত আছিলে গুৱাহাটীত যেতিয়া লকডাউন আৰম্ভ সমগ্ৰ ভাৰতবৰ্ষত যেতিয়া লকডাউন আৰম্ভ হ'ল তাৰপিছতে কিন্তু এওঁলোক তাৰ পৰা গুচি আহিলে গুৱাহাটীৰ পৰা গুচি আহি নিজে এক স্বাৱলম্বিতাৰ এক পথ বাছি ল'লে আচলতে এই পিঠা বনোৱাটো আৰু এইদৰে আচলতে পিঠা বনাই বিভিন্ন লাড়ুৰ পৰা আৰম্ভ কৰি নাৰিকল পিঠা আছে তিলপিঠা আছে বিভিন্ন পিঠা মালপোৱা এইবিলাক বিয়া সভা উৎসৱৰ কাৰণে তেওঁ নিৰ্মাণ কৰে কৰি তৈয়াৰ কৰে তৈয়াৰ কৰি বিভিন্ন ঠাইলৈ তেওঁ পঠাই দিয়ে আৰু যিহেতু এতিয়া এনেকুৱা হৈছে নমিতাৰ নমিতাই যেন তেওঁলোকৰ আধৰুৱা হৈ ৰ'ব তেনেকুৱা হৈছে আৰু প্ৰতিদিনে এতিয়া নমিতাই পাঁচশৰ পৰা হাজাৰ পিঠা কৰে তৈয়াৰ কৰি তেওঁ বিভিন্ন ঠাইলৈ তেওঁ প্ৰেৰণ কৰে এইদৰে এক প্ৰশংসনীয় পদক্ষেপ গ্ৰহণ কৰিছে নমিতা ডেকাই আপুনি বিচৰা বাতৰি পাব কেৱল এপত নিউজ কৰিবলৈ